ইতিমধ্যে আমাৰ তাৰ পৰিসমাপ্তি ঘটিছে ইয়াৰ লগে লগে আমি কণী যুঁজ প্ৰতিযোগিতালৈ আগবাঢ়ি যাব বিচাৰিছোঁ পাঁচগৰাকী প্ৰতিযোগীয়ে আমাৰ ইয়াত নাম অংশগ্ৰহণ কৰিছে বিহু কৃষক আৰু কৃষিৰ এক আন্তৰিক সম্বন্ধ আছে য'ত কৃষক নাই তাত বিহু হ'ব নোৱাৰে বিহু হৈছে টাউনতো বিহু হৈছে কিন্তু তাৰ বিহুৰ মৰ্যাদা হেৰাইছে আজি লখিমী পথাৰত আমাৰ যিসকল যুৱবৃন্দই তেওঁলোকৰ বিহু সন্মিলনত আজি যিটো হাল বোৱা প্ৰতিযোগিতা পাতিছে ই কিন্তু অসমৰ বাবে এক অতি ইতিবাচক চিন্তা প্ৰতিফলন ঘটিছে দ্বিতীয় এতিয়া ঠিক গোটেই পৃথিৱীত এতিয়া যুদ্ধৰ উকমুকনি চলি আছে এই যুদ্ধৰ সময়ত কাইলৈ যদি সেই যুদ্ধৰ সংক্ৰমণ অসমলৈও ঘটে ভাৰতলৈও ঘটে তেতিয়াহ'লে প্ৰথম আমাৰ ইয়াত ক'ব যিবিলাক তেলৰ শোধনাগাৰ সেই তেলৰ শোধনাগাৰত আক্ৰমণ চলিব যোগাযোগ ব্যৱস্থাত আক্ৰমণ কৰিব যদি তেলৰ শোধনাগাৰ যদি নহয় তেতিয়াহ'লে আমাৰ ট্ৰেক্টৰবিলাক ক'ৰ পৰা চলিব ট্ৰেক্টৰবিলাক যদি নচলে আমাৰ পথাৰবিলাক কি এনেকৈ পৰি ৰ'ব নেকি তো সেইবাবে আমি ভাবিছোঁ নতুনকৈ আমি চিন্তা কৰিছোঁ যে আমি হালৰ যিটো হাল বোৱা যিটো পৰম্পৰা সেই পৰম্পৰা আমি অলপ হ'লেও আমি জীয়াই ৰাখিব লাগিব যদি কাইলৈ ট্ৰেক্টৰ নচলে তেতিয়াহ'লে ইন্ধন যদি নহয় তেতিয়াহ'লে আমি কিন্তু হালেৰে আমাৰ পথাৰবিলাক সেউজীয়া কৰিব লাগিব সেইবাবে আমি এই চিন্তাটো আগত লৈ আমাৰ লখিমী পথাৰ যুৱ বন্ধুসকলৰ লগত লগ লাগি এই চিন্তাটো কৰি পিনি এই প্ৰতিযোগিতাটো অনুষ্ঠিত কৰা হৈছে লখিমী পথাৰ যুৱ সমাজৰ উদ্যোগত আৰু দাঁতিকাষৰীয়া অঞ্চলৰ ৰাইজৰ সহযোগত অনুষ্ঠিত কৰা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ সমূহ অসমবাসীলৈ আমি উদযাপন সমিতিৰ তৰফৰ পৰা অশেষ অফুৰন্ত মৰম জ্ঞাপন কৰিছোঁ আমি আচলতে হাল বোৱা প্ৰতিযোগিতাটো অনুষ্ঠিত কৰাৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য আমাৰ এটাই আজিৰ যান্ত্ৰিকতাৰ যুগত বিশেষভাৱে আমাৰ হেৰাই যোৱা গৰুৱে হাল বোৱা যিটো আমাৰ পৰম্পৰা এই হেৰাই যোৱা পৰম্পৰাটো আমি অক্ষুণ্ণ ৰাখিবৰ কাৰণে আচলতে আমাৰ হাল বোৱা প্ৰতিযোগিতাটো আমি অনুষ্ঠিত কৰিছিলোঁ কিন্তু যিমান সংখ্যক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব বুলি ভাবিছিলোঁ আমি তথাপিও মাত্ৰ দুহাল গৰুৱে আমাৰ প্ৰতিযোগীয়ে আমাৰ ইয়াত অংশগ্ৰহণ কৰিলে আমি এই প্ৰতিযোগীসকললৈ আমি অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ লগতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি সমূহ অসমবাসীলৈ আমাৰ ৰঙালী বিহুৰ অফুৰন্ত মৰম যাচিলোঁ ধন্যবাদ ইতিমধ্যে আমাৰ তাৰ পৰিসমাপ্তি ঘটিছে ইয়াৰ লগে লগে আমি কণী যুঁজ প্ৰতিযোগিতালৈ আগবাঢ়ি যাব বিচাৰিছোঁ পাঁচগৰাকী প্ৰতিযোগীয়ে আমাৰ ইয়াত নাম অংশগ্ৰহণ কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড Google Play Store তো পাব এই News18 এপ